আৰু আফটাৰনুন এক্সপ্ৰেছলৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰ। এই ব্ৰেকিং নিউজ, পাঠান চিনেমাৰ 120টা টিকট কাটি থানাত যুৱক, দৰঙৰ ঢোলা থানাত আবদ্ধ দলগৰ মফিদুল ইছলাম, হিন্দুত্ববাদী সংগঠনক চেলেঞ্জ কৰি কাটিছিল টিকট, পাঠানৰ 120টা টিকট সংগ্ৰহ কৰিছিল নেমচুৰ নেতাজনে, আইন শৃংখলাজনিত কাৰণত থানাত ৰখা হৈছে যুৱকজনক, মফিদুলে মঙলদ ড্ৰিম থিয়েটাৰৰ পৰা ক্ৰয় কৰিছিল টিকট, 120টা টিকট ক্ৰয় কৰিছিল, 120টা টিকট ক্ৰয় কৰি যুৱকজনে যিহেতু ছ'চিয়েল মিডিয়াত আনকি তেওঁ ভাইৰেলো হৈ পৰিছিল, তেওঁ নিজে এখন ছবি দিছিল য'ত তেওঁ ডিঙিত ওলোমাই ৰাখিছিল এই 120টা টিকট, পাঠানৰ টিকট। দৰঙৰ ঢোলা থানাত এতিয়া আবদ্ধ হৈ আছে দলগাঁৱৰ মফিদুল ইছলাম, হিন্দুত্ববাদী সংগঠনক চেলেঞ্জ কৰি এই টিকট 120টা কাটিছিল, পাঠানৰ 120টা টিকট কাটিছিল সংগ্ৰহ কৰিছিল নেমচুৰ নেতাজনে, আইন শৃংখলাজনিত কাৰণত থানাত ৰখা হৈছে যুৱকজনক, মফিদুলে মঙলদৈ ড্ৰিম থিয়েটাৰৰ পৰা ক্ৰয় কৰিছিল এই টিকটসমূহ, 120টা টিকট কাটি যিহেতু চৰ্চিত হ'ব বিচৰা এগৰাকী যুৱকক বৰ্তমান তেওঁক থানাত ৰখা হৈছে আইন শৃংখলাজনিত কাৰণত থানাত ৰখা হৈছে, আৰু যিহেতু হিন্দুত্ববাদী সংগঠনক চেলেঞ্জ হিচাপে লৈ এনেধৰণে 120টা টিকট কাটিছিল পাঠানক। পাঠান ছবি চাবলৈ পোৱাৰে পৰা পাঠশালাৰ শৰ্মা টকী চিনেমা গৃহ দৰ্শকৰ লানি নিচিঙা সোঁত বৈছে। আৰক্ষী কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত পাঠশালাৰ শৰ্মা টকীজত পাঠান ছবিক লৈ উদ্ভৱ হোৱা পৰিৱেশ সন্দৰ্ভত আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰৰ এক বিশেষ প্ৰতিবেদন আগবঢ়াইছো। পাঠান চিনেমাক লৈ এতিয়া সমগ্ৰ ৰাজ্য যিসমূহ ছবিগৃহ আছে ছবিগৃহসমূহ যথেষ্ট ভিৰ হোৱা পৰিলক্ষিত হৈছে, আৰু মই দৃশ্য দেখুৱাইছোঁ বজালিৰ যি সদৰ পাঠশালাৰ শৰ্মা টকীজৰ দৃশ্য মই দেখুৱাইছোঁ নিজ দৰ্শকসকলক, যে এনেদৰে ৰাতিপুৱাৰে পৰা দীঘলীয়া শাৰী হোৱা পৰিলক্ষিত হৈছে আৰু এনেদৰে ভিৰ দি বাট নোপোৱা অৱস্থা, কাৰণ ইয়াত যথেষ্টখিনি আৰক্ষীও মোতায়ন কৰা হৈছে নিৰাপত্তাজনিত কাৰণত। ইয়াতে নিৰাপত্তাটো কটকটীয়া কৰা হৈছে আৰু যথেষ্ট তাৰমানে দৰ্শকৰ ভিৰ হৈছে। হয়, যথেষ্ট নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰা হৈছে আৰু যি ছবিগৃহৰ যি মেনেজাৰ আমাৰ লগত উপস্থিত হ'ব জানিব বিচাৰিম, যিহেতু যথেষ্টখিনি ভিৰ হোৱা পৰিলক্ষিত হৈছে, কিমানটাকৈ শ্ব' কেইটা বজাত দিয়া হৈছে? আমাৰ প্ৰতিদিনে তিনিটাকৈ শ্ব' ৰখা গৈছে আৰু এইখন মানে কথা ছবিত ভালেখিনি দৰ্শকৰ ভিৰ দেখা গৈছে ৰাতিপুৱাৰ পৰা। ৰাতিপুৱা 9 বজাৰ পৰা গেটৰ বাহিৰত অজস্ৰ মানুহ, আৰু এই ক্ষেত্ৰত প্ৰশাসনে আমাক যথেষ্ট সহায় কৰিছে আৰু মানে পিকচাৰখন বহুত ভাল চলিব বুলি মোৰ আশা। আৰু হয়, যথেষ্টখিনি ভাল চলিব বুলি ইতিমধ্যে আশা ব্যক্ত কৰিছে মেনেজাৰে, আৰু কৈছে যে তিনিটাকৈ প্ৰদৰ্শনী ইতিমধ্যে শৰ্মা টকীজত দিয়া হ'ব। আৰু দৰ্শকৰ যিসমূহ দৰ্শক আছে তেওঁলোকৰ কথা পাতিব বিচাৰিছোঁ, যে কি অনুভৱ লৈ আহিছে আপোনালোক? একদম এক্সাইটেড পাঠান চাবলৈ, মানে শ্বাহৰুখক চাবলৈ বহুত ভাল লাগিছে, আজি চাবলৈ আহিছোঁ এইখিনি। যথেষ্টখিনি একচেপ্টেড হৈ আছে তেওঁলোকে, আৰু এই ক্ষেত্ৰত আমি আৰু আৰু কিছু দৰ্শক আছে, তেওঁলোকে কিমান সময় লাইনত থিয় হৈ আছে? এইমাত্ৰ আহিলোঁ, ৰাতিপুৱাৰ পৰা ঠিক আছোঁ আমি। টিকেট পাম বুলি আশা কৰিছে? একবাৰ পাওঁ সুবিধাত পাওঁ নাই আমি টিকেট। পাঠান চাবলৈ কি কাৰণে আহিছে? এনে ভাল লাগে চিনেমাটো, শ্বাহৰুখ খান বেষ্ট ফ্ৰেণ্ড আমাৰ, শ্বাহৰুখ খানৰ কাৰণে। অঁ হয়, আৰু আছে আৰু আৰু মই কিছু কথা পাতিব বিচাৰিম। ক'ৰ পৰা আহিছে আপুনি? আমি কোৱাকুচিৰ পৰা আহিছোঁ। কোৱাকুচিৰ পৰা আহিছে, কি আশা লৈ আহিছে পাঠান চাব? আশা আছে চিনেমাখন চাওঁ কেনে লাগে। কেতিয়াৰ পৰা লাইন পাতি আছে? আমি 7টাৰ পৰা, ৰাতিপুৱা 7টাৰ পৰা। পাঠান চাবলৈ কিয় ইমান হেঁপাহ? পাঠান চাই শ্বাহৰুখ খান আছে আৰু সেইকাৰণে আৰু। গুৱাহাটীতো পাঠানক লৈ ব্যাপক উৎসাহ পৰিলক্ষিত হৈছে। আজি পুৱাৰ ভাগৰ পৰা আমি যিহেতু জনাই গৈছো যে পাঠানৰ শুভমুক্তি হৈছে আৰু সমগ্ৰ দেশৰ লগতে অসম তথা গুৱাহাটী ছবিগৃহতো পুৱাৰে পৰা লানি নিচিগা দৰ্শকৰ ভিৰ দেখিবলৈ পোৱা গৈছে। সেয়া বেলতলাৰ মেট্ৰিছে হওক বা ঠিক তেনেদৰে চিটি চেণ্টাৰ হওক, চেণ্ট্ৰেল মল, পি ভি আৰ ছবিগৃহতো যথেষ্ট লোকৰ ভিৰ দেখিবলৈ পোৱা গৈছে। গতিকে ৰাইজৰ উৎসাহ পৰিলক্ষিত হৈছে পাঠানক লৈ, আৰু বিশেষভাৱে ছবি গৃহৰ মালিকসমূহৰ বাবেও এটা আচলতে ভাল ইংগিত বুলি ক'ব পাৰি। কাৰণ যদিহে এখন ছবি হাউচফুল হয় তেতিয়াহ'লে মালিকসকলৰ বাবেও যথেষ্ট ব্যৱসায়িক ক্ষেত্ৰত
ভাল হয়। গতিকে এই ক্ষেত্ৰত যেহেতু মাজতে কোভিড সৃষ্ট পৰিবেশৰ বাবেও চিনেমা হলসমূহৰ দুৰৱস্থাৰ কথা আমি জানিছিলোঁ, দেখুৱাইছিলোঁ, গতিকে তেনে ক্ষেত্ৰত পাঠানৰ দৰে এখন চিনেমাই যদি হাউচফুল হয় বা ৰেকৰ্ড কৰে তেতিয়াহ'লে মালিকসকলৰ বাবেও যথেষ্ট সুবিধাজনক হৈ পৰে। আনহাতে যদি আমি কওঁ তেতিয়াহ'লে পাঠান ছবিখন চাবলৈ ৰাইজে কিয় ভিৰ কৰিছে, পাঠান ছবিখন চাবলৈ ৰাইজে ভিৰ কৰাৰ অন্যতম কাৰণ হৈছে এটা গীতে যিহেতু বিতৰ্ক সৃষ্টি কৰিছিল আৰু সেই বিতৰ্কৰ পিছতে দেখিবলৈ পোৱা গৈছিলে যে ছ'চিয়েল মিডিয়া দুটা ভাগত বিভক্ত হৈ পৰিছিল। কোনোৱে যদি বয়কট বলিউড কৰিছিল কিন্তু কোনোৱে এচ আৰ কে সমৰ্থনত নামি পৰিছিল। আনহাতে এই ছবিখনক লৈয়ে আচলতে দুটা ফৈদ হৈছিল। গতিকে এই গোটেইখিনি কথা লৈ পাঠান ছবিখন চাবলৈ ৰাইজে ঢাপলি মেলিছে। ছবিখন কেনেকুৱা, ছবিখনৰ চিত্ৰনাট্য কেনেকুৱা, ছবিখনত কি আছে, একচন ধৰ্মী এখন ছবি বুলি জানিব পৰা গৈছে। গতিকে এই সকলোবোৰৰ দিশতকৈও কিন্তু উল্লেখনীয় দিশটো হৈছে যে এই ছবিখনে বিতৰ্কৰ মাজেৰে চৰ্চা লাভ কৰিছিল আৰু বহু দিনৰ পৰা চৰ্চা লাভ কৰি আছে। এটা বিশেষ গীত মুকলি হোৱাৰ পিছৰে পৰা এটা ৰং আৰু বিকিনি, গেৰুৱা ৰং আৰু বিকিনি, গতিকে এই এই কথাখিনিৰ পৰাই আচলতে যথেষ্ট চৰ্চা লাভ কৰিছিল, যথেষ্ট বিভিন্ন ঠাইত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল, দেশব্যাপী জুই জ্বলিছিল। গতিকে ৰাইজৰ এটা আগ্ৰহ আছিল যে আচলতে পাঠান ছবিখননো কি, যাক লৈ ইমান বেছি চৰ্চা হৈ পৰিছে, গতিকে ইমান বেছি ছ'চিয়েল মিডিয়াত ধুম উঠিছে, গতিকে তাকে চাবৰ বাবে দৰ্শকৰ ভিৰ দেখিবলৈ পোৱা গৈছে। আৰু তাৰোপৰি যিহেতু শ্বাহৰুখ খানৰ এটা ক্ৰেজ থাকে, প্ৰত্যেকটো প্ৰজন্মই শ্বাহৰুখ খানক ভাল পায়, গতিকে শ্বাহৰুখ খানৰ ছবি এখন চাৰি বছৰৰ মূৰত আহিছে আৰু তাকে চাবলৈ এটা নতুন লুকত শ্বাহৰুখ খানক চাবলৈ ৰাইজে ভিৰ কৰিছে। বঙাইগাঁওতো পাঠান চোৱাৰ বাবে দৰ্শকে ভিৰ কৰিছে। আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ কঠোৰ নিৰাপত্তাৰ বেষ্টনীত বিতৰ্কিত হিন্দী ছবি পাঠানৰ শুভ মুক্তি ঘটিছে। বঙাইগাঁও চহৰৰ জলি মেক চিনেমা হলত পোৱাৰে পৰা আৰক্ষী নিৰাপত্তা আৰু আজিৰ লগতে কাইলৈৰ বাবেও যিহেতু শ্ব'ৰ টিকট বিক্ৰী হ'ল বুলি জানিবলৈ দিছে। পাঠানৰ ৰেছপন্সটো খুবেই ভালেই পাইছোঁ, খুব ভাল ৰেছপন্স আছে। 25-26 তাৰিখতো পুৰা হাউচফুলেই আছে, আমাৰ এটাও টিকেট নাই। আৰু 27-28-29 মানে আপ টু ছানডেলৈকে আমাৰ শ্বিডিউল খোলা আছে। 28-29 ভালেখিনি বুকিং হৈছে আৰু ভাল যাব, ফিল্ম ভাল চলিব যেন লাগিছে। আৰু ক্ৰাউড আজি আপুনি আপোনালোকে দেখাই পালে হাউচফুল, ধুনীয়া। আজি হাউচফুল, আজি আৰু অহাকালিও হাউচফুল আছে। প্ৰায় গোটেইখিনি চিনেমা হলে, বঙাইগাঁৱতে দুটা চিনেমা হলে চলি আছে, এটা চাপাগুৰিত ইউনিভাৰ্চেল আছে, সেইটো মষ্টলি আজি হাউচফুল আছে, অহাকালিটো নাজানো, কিন্তু আমাৰতো আজি আৰু অহাকালি দুটাই হাউচফুল আছে। পৰহি ছেটাৰডে ছানডেও মোটামুটি ছিট আছে। আৰু এনেধৰণে এতিয়া ব্যাপক উৎসাহ পৰিলক্ষিত হৈছে প্ৰতিটো ছবিগৃহতে দৰ্শকৰ লানি নিচিগা ভিৰ। ডিফুৰ গেলেক্সি চিনেমা হলতো প্ৰথম দৰ্শনীৰ প্ৰথম শ্ব' চাবলৈ অনুৰাগীয়ে ভিৰ কৰিছে। ডিফুৰ এখন এটা চিনেমা হল আমি দেখুৱাম, গেলেক্সি চিনেমা হল। গেলেক্সি চিনেমা হলতো যথেষ্ট সংখ্যক অনুৰাগীৰ ভিৰ হোৱা দেখিবলৈ পোৱা গৈছে। অৰ্থাৎ ৰাজ্যৰ প্ৰতিটো ছবিগৃহতে দৰ্শকৰ ভিৰ। কেৱল ৰাজ্যৰ বুলি নহয়, আমি যিহেতু ৰাজ্যৰ কথা কৈ আছো কিন্তু সমগ্ৰ দেশজুৰি পাঠান চাবলৈ ৰাইজৰ সোঁত বোৱা দেখিবলৈ পোৱা গৈছে। আৰু ইফালে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত মহানগৰী নাৰেংগীৰ এল জি টাৱাৰত প্ৰদৰ্শিত হ'ল বহুল চৰ্চিত ছবি পাঠান। প্ৰথম দৰ্শনীতে ছবিগৃহটো হাউচফুল হোৱা পৰিলক্ষিত হয়, যিহেতু এল জি টাৱাৰতে প্ৰথমে বেনাৰ পষ্টাৰ ফালি দিয়া হৈছিলে পাঠানৰ। গতিকে তাৰপিছতে তাত নিৰাপত্তা কটকটীয়া কৰি তোলা হয়। আগন্তুক তিনিদিনলৈকে সকলো টিকট বুকিং হৈ আছে বুলি ছবিগৃহটোৰ স্বত্বাধিকাৰী ললিত দাসে জানিবলৈ দিছে। প্ৰথম যিটো দৰ্শনী পি ভি আৰৰ সেই হৈছে ইতিমধ্যে, আৰু ছবিখন চাই দৰ্শকসকলে কেনেকুৱা পালে আমি সেয়া জানিব চেষ্টা কৰিম। যিহেতু ইতিমধ্যে ছবিখন চাবলৈ পূৰ্বেই অনলাইন যোগে বহুত টিকট বিক্ৰী হৈছিলে আৰু আজি 22টাকৈ দৰ্শনী হ'ব পি ভি আৰত। গতিকে পৰিয়াল লৈ আহিছে লোক, তেওঁ নিজৰ পৰিয়ালৰ সৈতে চাবলৈ আহিছে। আমি কথা পাতিবলৈ চেষ্টা কৰিম কিছু তেওঁলোকে কেনেকুৱা পালে ছবিখনক লৈ। দাদা কেনেকুৱা পালে? এইটো মানে চিনেমাটো দেশভক্তি চিনেমা হয়, বহুত বঢ়িয়া, ভাল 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 চিনেমা। ভাল লাগিছে, আগতে চাইছিলে নাই? চোৱা, চাম চাম বুলি আশা কৰি আছিলো, সেইটোৱে চালো। ছবিখন ভাল পাইছো, ভাল পাইছো। কণমানি আছে, তুমি চাইছা? কাক চালা? ভাল লাগিছেনে?
পাঠান চালা পাঠান ভাল লাগিছে সম্মান খান আছে বুলি কৈ দিয়া সম্মান খান আছে কাবাডি আছে বিতর্ক করার কারণে মই চাইছো আজি ইয়ার আগত মই সিনেমা চোৱা নাছিলো বিতর্ক হওয়ার কারণে মই চাইছো বহুত ভাল লাগিছে আৰু হয় হয় আপুনি চাই কি পালে বিতর্ক হব লাগে কিবা আছে নেকি নাই একো নাই একো নাই একো নাই বহুত ভাল লাগিছে 31 কিলোমিটার দূৰৰ পৰা আহিছো আমি 30-35 জন মানে আহিছো বহুত ভাল লাগিছে কি কম আৰু বেছি যেটি যিমান দিছে মজাই দিছে ভাল ভাল লাগিছে দিলে দিয়া চাহ উঠাই নে ভাল লাগিছে ফিল্ম চুপাৰ হিট ফিল্ম বহুত ভাল লাগিছে বহুত আরো দুবার যাব আরো দুবার আছে আরো দুবার সুপার সুপার আজি মৌসুম বদল চুকা হে রক্তক তো রোক লো সবে হাত পাখান ছ বাচ্চা পে নেই সোচ আপনে কুর্সি কে বেটি বান লিজে ক্যুকি পঠান সিপ ব্লকবাস্টার নেই অল টাইম ব্লকবাস্টার হোঙ্গে ঠিক হ্যাঁ মৌসম বিগাড়নে ওয়ালা হ্যাঁ বাই বাই ঠিক আৰু এই উৎসাহ দেখুৱালে আমি পুৱাৰ ভাগৰ পৰা এনেধৰণৰ উৎসাহ দেখিবলৈ পোৱা গৈছে ব্যাপক উৎসাহ চিনেমা হলৰ বাহিৰত চিনেমা হলৰ ভিতৰত গতিকে সকলোৱে কৈছে যে ভাল কাম বেক হৈছে শ্বাহৰুখ খানৰ কিন্তু যিয়ে নহওক আমি পুনৰ কৈছো এই ছবিখন চৰ্চাৰ বিষয় কিয় হৈ পৰিছে কিয় আজি এখন ছবিক লৈ পেলাই আমি বাতৰি পৰিৱেশন কৰি আছো কাৰণ হৈছে এই ছবিখনক লৈ এটা বিতৰ্কৰ সৃষ্টি হৈছিল এটা গীতৰ দ্বাৰা বিতৰ্কৰ সৃষ্টি হৈছিল আৰু সেই বিতৰ্কই আনি আনি আজি ছবিখন জনপ্ৰিয় কৰি তোলা
দেখিবলৈ পোৱা গৈছে। চিনেমাখন কেনেকুৱা বা ছবিখন কেনেকুৱা, চিত্ৰনাট্য কেনেকুৱা, তাত অভিনয় কেনেকুৱা, কাৰো জানিবৰ মন নাই। কথাটো হৈছে যে পাঠানক লৈ বিতৰ্ক হৈছিল, পাঠানক লৈ দুটা ফৈ গঢ় লৈ উঠিছিল আৰু তাৰে পৰিপ্ৰেক্ষিতত পাঠানক চাবলৈ ৰাইজ ওলাই গৈছে। গতিকে পাঠান এতিয়া এটা ঘৰে ঘৰে নাম হৈ পৰিছে। পাঠান কি কি কথা সেয়া হয়তো বহুতে নাজানিবও পাৰে, কিন্তু জানিবৰ উৎসুকতাৰে তেওঁলোকে আগবঢ়াও দেখিবলৈ পোৱা গৈছে। গতিকে যুৱ প্ৰজন্মৰ কথা কোৱা নাই, যুৱ প্ৰজন্মই শ্বাহৰুখ খান বুলি ক'লে যুৱ প্ৰজন্মৰ এয়া আমি দেখুৱাই গৈছোঁ। শ্বাহৰুখ খানৰ কেনেকুৱা ধৰণৰ ফেন, কেনেকুৱা অনুৰাগী দেখুৱাইছোঁ আমি। গতিকে ছবিখন চাবৰ বাবে এনেধৰণে ৰাইজ ওলাই অহা দেখিবলৈ পোৱা গৈছে। ৰাইজে কেক কাটিছে, ছবিৰ গৃহলৈ সোমোৱাৰ পূৰ্বে বেলুন লগাই চিনেমা হলসমূহ আকৰ্ষিত কৰি তুলিছে। মুঠৰ ওপৰত এখন বিগ বাজেটৰ ছবি আহিছে আৰু ছবিখন যদি জনপ্ৰিয় হৈ পৰে, হিট হৈ পৰে, এনেধৰণে হাউচফুল হৈ পৰে, তেতিয়াহ'লে কিন্তু যিসকল চিনেমাৰ কৰ্তৃপক্ষ আছে চিনেমা গৃহৰ, তেওঁলোকৰ লাভান্বিত হ'ব। যিয়ে নহওক এখন ছবি যথেষ্ট এণ্টাৰটেইনমেণ্ট ছবি বুলি ইতিমধ্যে কোৱা হৈছে, কিন্তু সমানে সমানে এখন অসমীয়া ছবিও আহি আছে। গতিকে সকলোৱে বিচাৰিছে যাতে অসমীয়া ছবিখনো ৰাইজে চাওক। আমি পুনৰ কৈছোঁ যে আমি ৰঙিয়াৰ খবৰ জনাম। ৰঙিয়াতো এনেধৰণে ৰাইজৰ ব্যাপক সঁহাৰি দেখিবলৈ পোৱা গৈছে। ৰঙিয়াৰ ডিলাইট চিনেমা হলত পাঠান চাবলৈ দৰ্শকে হেতা ওপৰা কৰিছে। আগ্ৰহাম ইনামুল ইছলামৰ প্ৰতিবেদন। বহু বিতৰ্কৰ অন্তত মুক্তি লাভ কৰিব শ্বাহৰুখ খানৰ অভিনীত পাঠান, যাক লৈ ব্যাপক প্ৰস্তুতি চলিছে ৰঙিয়া ডিলাইট চিনেমা হলত। তেওঁলোকে সম্পূৰ্ণ সজাই পৰাই তুলি ইয়াতে যিসকল দৰ্শক আছে দৰ্শকসকলক আদৰি অনা পৰিলক্ষিত হৈছে। দৰ্শকসকলে ৰাতিপুৱা 7 বজাৰ পৰা হেতাও পৰা লগা পৰিলক্ষিত হৈছে। 4টা দৰ্শনী দেখুওৱা হ'ব, 4টা দৰ্শনীৰ প্ৰত্যেকটো দৰ্শনী ইয়াতে হাউচফুল হোৱা পৰিলক্ষিত হৈছে। কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। শ্বাহৰুখ খান আমাৰ 5 বছৰ মূৰত মানে কাম বেক কৰিব এবাৰ বিগ স্ক্ৰীণত, চ' তাৰ কাৰণে অলপ এক্সাইটেড হৈছোঁ, নাৰ্ভাছনেছো ফিল হৈছে। হয়, ঘৰ মা এতিয়া আহিব। চব ঠিকে চলি আছে, মানে এইবাৰ আমি ফাৰ্ষ্ট টাইম কৰিছোঁ যে এইবিলাক চেলিব্ৰেশ্যন বগেৰে সকলোৱে ইয়াতে এটা এটা শ্বাহৰুখ খানৰ লগাই ষ্টিকাৰ লগাই লৈছে তেওঁলোকে, আৰু তেওঁলোকে উৎফুল্লিত হৈ পৰিছে, বিভিন্ন ঠাইৰ পৰা আহিছে। এটা বিতৰ্ক চলি আছিল যে হিন্দুত্ববাদী কেইবাটাও সংগঠনে তেওঁলোকে বাধা আৰোপ কৰিছিল যে চিনেমাখন চাব নালাগে, তাৰপিছত হিন্দু মুছলমান সকলোৱে ওলাই আহি ইয়াতে চিনেমা চাবলৈ ভিৰ কৰা পৰিলক্ষিত হৈছে। কি ক'ব? এইটো এটা ফ্ৰেঞ্চ এলিমেণ্ট হয় আৰু এইটো সকলো বস্তু যে আজিকালি এইটো উঠি যায় আৰু স্প্ৰেড হয় ৰিউমাৰ, আৰু আমি ৰিউমাৰক ইমান গুৰুত্ব দিব নালাগে কাৰণ আমি জানো।